हेलो फ्रेंड्स, मोर नाम रेकिबा फेरी। मोर चेनेल आपन लोगक पुनर्बार स्वागतम जनाइछो। तो बन्धुसकल, बहुत लरा छले मु कमेन्ट करी खुदि आसे जे अहोमर तेजपुरत जेतु सोलमारा मेगना स्पोर्ट्स स्टेडियमत प्रत्येक बसरे जेतु इंडियन आर्मी रेली होय, हे रेलटु केतिया होबो आरो केतिया पुरा अप्लाई स्टार्ट होबो आरो की पोस्ट उलाबो, किमान क्वालिफिकेशन लागे, हाइट वेट किमान लागे, मु सकले खुदि आसे। सो मै ए भिडियोटक आपन लोगक कबो चेष्टा करिम जे तेजपुर मेगना स्पोर्ट्स स्टेडियमत कुन-कुन डिस्ट्रिक्टर केतिया इंटरव्यू होबो और किमान तारीख बा कि हम मैं सकोखि कथा कबले चेस्ा करम। जो आम यूट्यूब चेनेल अपनी सब्सक्राइब कर रखा है, कर रखी इंडियन आर्मी रिलेटिव सको भिडियो बनाए थोड़ा है। जो अपना मन में क्या डाउट क्वेश्चन आए आम यूट्यूब चेनेल सब तर रिलेटिव भिडियो अपनी पा जा। ठीक है, सो आम तेजपुर मेगना स्पोर्ट्स स्टेडियम के इंटरव्यू है, आम चाह ल जो आपे यार प्रथम बारे इंटरव्यू दी जा। सो ये भिडियो भलरे चाह मैं गोटेखी कथा डिटेल बुझा कम आपुनी भिडियो तो चाले यू कथ बुझ पड़े यार इंटरव्यू आपुनी इलिजिबल है ने ना मैं जा पारे नारे सीट कथ बुझ पड़े। सो ये इंटरव्यूटर विषय गोटेखी कथ कब चेस्ा करम। सो प्रथम इंडियन आर्मी रेली ओपेन रेली भर्ती तेजपुर सोलमारा मेगना स्पोर्ट्स स्टेडियम इंटरव्यू है। तक आपलोर आपनर टोटल जी इार हेडकोर्टार है, हेडकोर्टार है शिलंग। ठीक है, और ये रेली तो अनुषित है तेजपुर सोलमारा मेगना स्पोर्ट्स स्टेडियम। और ये रेली कौन डिस्ट्रिक्ट जा पारे मरी नगाव डिस्ट्रिक्ट, मरीगाव डिस्ट्रिक्ट, शोणितपुर, হোজাই, বিশ্বনাথ, এই কেইখন ডিস্ট্রিক্টে এই ৰেলীটো যাব পাৰে। তাৰ বাদে বাকী যিবোৰ ডিস্ট্রিক্ট আছে তেওঁলোকৰ বেলেগ বেলেগ জেগাত হয়। মই তাৰ বিষয়ে অলৰেডি ভিডিঅ' বনাই থোৱা আছে, আপোনালোকৰ কোন জেগাত ইণ্টাৰভিউ হয় এটো আপোনালোকে নিজে চাই ল'ব। যদি আপুনি নগাঁও, মৰিগাঁও, শোণিতপুৰ, হোজাই, বিশ্বনাথ ডিস্ট্রিক্টৰ হয় তেন্তে হলে আপোনালোকৰ মেগনা স্পোর্টস ষ্টেডিয়ামৰ ইণ্টাৰভিউ হ'ব। ঠিক আছে, তাৰ বাবে আপোনালোকক কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। যেতিয়া আপুনি এপ্লাই কৰিব ইয়াত আপোনালোকৰ পোষ্টবোৰ ওলাব, জেনেৰেল ডিউটি ওলাব, মানে জি ডি পোষ্ট ওলাব, টেকনিকেল ওলাব, নাৰ্ছিং এছিষ্টেণ্ট, ক্লাৰ্কৰ পোষ্ট আছে, ষ্ট'ৰকিপাৰ, সোলজাৰ ট্ৰেডমেন, এইবোৰ পোষ্ট আছে। আৰু ইয়াৰ বাবে যিবোৰ যোগ্যতা আপোনাৰ যিটো এডুকেশ্যন কোৱালিফিকেশ্যন, আপুনি যদি জি ডিৰ বাবে যাওঁ, জেনেৰেল ডিউটিৰ বাবে যাব বিচাৰে, তাৰ বাবে আপুনি মেট্ৰিক পাছ কৰোঁতে 45% আপোনাৰ থাকিব লাগিব। প্ৰত্যেকটো ছাবজেক্টতে আপোনাৰ 33% থাকিলেহে আপুনি এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব, নহ'লে এপ্লাই কৰিব নোৱাৰিব। ঠিক আছে, বাকী যিবোৰ পোষ্ট আছে টেকনিকেল হওক বা নাৰ্ছিং এছিষ্টেণ্ট হওক বা এইকেইটা পোষ্টৰ নাৰ্ছিং এছিষ্টেণ্ট আৰু টেকনিকেলৰ বাবে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। আপুনি ছায়েন্সৰ ষ্ট্ৰীম, ছায়েন্সৰ ষ্টুডেণ্ট হ'ব লাগিব, মানে ফিজিক্স, কেমেষ্ট্ৰি, মেথমেটিক্স এইবোৰ ছাবজেক্ট থাকিব লাগিব। আপোনাৰ 50% হ'ব লাগিব আৰু 40% চব ছাবজেক্টতে আপোনাৰ থাকিব লাগিব, তেতিয়া এপ্লাই কৰিব পাৰিব। ঠিক আছে, এই দুইটা পোষ্টৰ মানে নাৰ্ছিং এছিষ্টেণ্ট বা টেকনিকেলৰ বাবে। তাৰপিছত যদি আপুনি ক্লাৰ্কত যাব বিচাৰে, ক্লাৰ্কত যাবলৈ হ'লে আপুনি আৰ্ট, ছায়েন্স, কমাৰ্চ যিকোনো ষ্ট্ৰীমতে পঢ়া হওক আপুনি যাব পাৰিব, কিন্তু আপোনাৰ যিটো পাৰ্চেণ্টেজ হয় পাৰ্চেণ্টেজটো 60 হ'ব লাগিব আৰু প্ৰত্যেকটো ছাবজেক্টতে আপোনাৰ 50 ওপৰত থাকিলে এপ্লাই কৰিব পাৰিব। ঠিক আছে, তাৰপিছত যিটো আপোনাৰ ট্ৰেডমেন হয়, যিটো মানে ট্ৰেডমেনৰ বাবে আপুনি গ'লে চিম্পল 10 পাছ হ'লেও আপুনি যাব পাৰিব, কিন্তু প্ৰত্যেকটো ছাবজেক্টতে 33 লাগিবই। আৰু 8 পাছৰ বাবে যদি আপুনি 8 পাছ কৰা হয় তেন্তেহ'লে হাউচ কিপাৰ আৰু মেথ কিপাৰ পাব, কিন্তু 8 পাছ হ'লেও আপুনি প্ৰত্যেকটো ছাবজেক্টতে 33 আপোনাৰ পাৰ্চেণ্টেজ থাকিলেহে আপুনি এপ্লাই কৰিব পাৰিব। ঠিক আছে, আৰু যিটো আপোনাৰ বয়সৰ সময়সীমাটো চাই লওক, 17.5 বছৰৰ পৰা ধৰি 21 বছৰ পৰ্যন্ত এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব জি ডিৰ বাবে। টেকনিকেলৰ বাবে 17.5 বছৰৰ পৰা ধৰি 23 বছৰলৈকে, নাৰ্ছিং এছিষ্টেণ্টৰ বাবে 17.5 বছৰৰ পৰা ধৰি 23 বছৰলৈকে, ছোলজাৰ ক্লাৰ্কৰ বাবে 17.5 বছৰৰ পৰা 23লৈকে, আৰু ট্ৰেডমেনৰ বাবে 17.5 বছৰৰ পৰা ধৰি 23 বছৰলৈকেহে এপ্লাই কৰিব পাৰিব। তাত থাকি বেছি হ'লে এপ্লাই কৰিব নোৱাৰিব, এদিন বেছি হ'লেও এপ্লাই কৰিব নোৱাৰিব। ঠিক আছে, তাৰপিছত ইয়াত যিটো হাইট বিচৰা হৈছে ইণ্ডিয়ান আৰ্মি, আপোনাৰ ইয়াত 160 চেণ্টিমিটাৰ যদি আপোনাৰ হাইট আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব জি ডি, ক্লাৰ্ক, ট্ৰেডমেন আৰু এছকেটিৰ বাবে। যদি আপুনি টেকনিকেলত যাব বিচাৰে তাত 157 চেণ্টিমিটাৰ হ'লে এন এ আৰু টেকনিকেলৰ বাবে যাব পাৰিব। এন এ মানে হৈছে নাৰ্ছিং এছিষ্টেণ্ট। ঠিক আছে, আৰু ওজনৰ কথা আছে, বা বেলেগ পোষ্টত ওজন নালাগিলেও ইয়াত আপোনালোকৰ 48 কেজি ৱেইট আপোনাৰ হ'বই লাগিব। ঠিক আছে, তাৰপিছত আপোনাৰ যিটো বডিখন, বডি চাইজটো আপোনাৰ 77 চেণ্টিমিটাৰ নৰ্মেল হ'ব লাগিব আৰু 5 ইঞ্চি আপুনি ফুলাব পাৰিব লাগিব। ঠিক আছে, আৰু ইণ্ডিয়ান আৰ্মিত আপোনালোকৰ 1600 মিটাৰ ৰানিং কৰিব লাগে, মানে দৌৰিব লাগে 1600 মিটাৰ। তাত আপোনাৰ সময় আছে, যদি আপুনি 5 মিনিট 30 ছেকেণ্ডৰ ভিতৰত দৌৰি সোমাব পাৰে তাত মাৰ্ক পায়, 60 মাৰ্ক পাব। যদিহে আপুনি 5 মিনিট 31 ছেকেণ্ডৰ পৰা ধৰি 45 ছেকেণ্ডৰ ভিতৰত যদি সোমাব পাৰে তেন্তেহ'লে 48 মাৰ্ক পাই যাব। ঠিক আছে, তাৰপিছতে তাত আপুনি বিম মাৰিব লাগিব, বিম মাৰোঁতে যদি আপুনি 10 বাৰ মাৰিব পাৰে তেনেহ'লে 40 মাৰ্ক পাব, 9 বাৰ মাৰিলে 33 মাৰ্ক পাব, 8 বাৰ মাৰিলে 27 মাৰ্ক পাব, এনেকৈ কমি কমি আহিব। মিনিমাম আপুনি 6 পাক মাৰিবই লাগিব, তেতিয়া আপুনি 16 মাৰ্ক পাব। ঠিক আছে, মানে টোটেল আপোনাৰ লং জাম্প আৰু ৰানিং মিলাই 100 মাৰ্ক থাকে। ঠিক আছে, লং চৰি বিম আৰু ৰানিং মিলাই, লং জাম্পত কোনো ধৰণৰ মাৰ্ক নাই, কিন্তু আপুনি লং জাম্প মাৰিব লাগিব, 9 ফুটৰ এটা গাঁত থাকিব, এইটো মাৰিব লাগিব। জিগ জাগ বেলেঞ্চিং আছে, এনেকৈ ধৰণে এডাল কাঠ থাকিব 2 ফুটৰ ওপৰত, সেইডাল আপুনি খোজকাঢ়ি গ'লেই হ'ল, কোনো প্ৰব্লেম নাই। মেডিকেল টেষ্টৰ ওপৰত অলৰেডি ভিডিঅ' মই বনোৱা আছে, আপোনালোকে চাই ল'ব, ইয়াৰ ভিডিঅ' লিংক দিয়া আছে। আৰু ৰিটেন টেষ্টৰ মেডিকেল আপোনাৰ ছোৱালী লোৱা সকলোৰে মেডিকেলৰ ওপৰত ভিডিঅ' বনাই থোৱা আছে, আপোনালোকে চাই ল'ব। ডকুমেণ্টছ কি কি লাগে বা আপোনাৰ চাৰ্টিফিকেট কি কি লাগে সকলোৰ ওপৰত ভিডিঅ' বনাই থোৱা আছে।
আৰু ইম্পৰ্টেণ্ট ডেট আপোনালোকে হয়তো ভাবি আছে যে মৰিগাঁও ডিষ্ট্ৰিক্টৰ বা আন আন ডিষ্ট্ৰিক্টৰ কেতিয়াবা হ'ব, যে তেজপুৰ শোলমৰা মেগনা স্পৰ্টছ ষ্টেডিয়ামত আপোনালোকৰ ইণ্টাৰভিউ হ'ব 10 জানুৱাৰী 2021, আৰু প্ৰথম দিনাখন আছে মৰিগাঁও ডিষ্ট্ৰিক্টৰ, মানে 10 জানুৱাৰী 2021 চনত মৰিগাঁও ডিষ্ট্ৰিক্টৰ প্ৰথম দিনাখন ইণ্টাৰভিউ আছে। 14 তাৰিখলৈকে ইণ্টাৰভিউটো চলি থাকিব, ঠিক আছে, বাকীকেইখন ডিষ্ট্ৰিক্ট মিলাই 14 তাৰিখলৈকে ইণ্টাৰভিউটো চলিব। আৰু ইয়াৰ বাবে যিটো এপ্লাই, আপোনাৰ নৱেম্বৰ মাহৰ লাষ্ট উইকৰ পৰা এপ্লাইটো ষ্টাৰ্ট হৈ যাব, ঠিক আছে। আৰু চাওক, বহুতো ল'ৰা ছোৱালীয়ে কৈ আছে যে ইণ্টাৰভিউ হ'বনে নহয়, কাৰণ যদিহে এতিয়ালৈকে বৰ্তমান অফিচিয়েলি এনাউন্স কৰা নাই, কিন্তু এইবোৰ মই যি দেখাইছোঁ এইটো মই নিজাববীয়াকৈ কোৱা নাই, ঠিক আছে, তেওঁলোকে অফিচিয়েলি এনাউন্স কৰিছে, চ' তাৰ পৰাহে মই এইখিনি কথা ক'ব পাৰিছোঁ। চ' আপোনালোকৰ ইণ্টাৰভিউটো ইমান তাৰিখেই হ'ব, কিন্তু এপ্লাই বৰ্তমান হোৱা নাই, যিহেতু এপ্লাই নৱেম্বৰ মাহৰ লাষ্ট উইকৰ এটা ডেট দিব, সেইটো ডেটৰ পৰা এপ্লাই ষ্টাৰ্ট হৈ যাব, ঠিক আছে। আৰু এই আপোনালোকে যদিহে কোনো ধৰণৰ প্ৰব্লেম নহয়, ধৰক যদি ইণ্ডিয়া যেনেকৈ কৰোণা ভাইৰাছ হৈছে, যদিহে কোনোবা এনেকুৱা বিপদকালীন কিবা হৈ যায়, তেনেহ'লে হয়তো ডেটটো চেঞ্জ কৰিব পাৰে, কিন্তু যিটো অফিচিয়েলি তেওঁলোকে কৈছিলে, তেওঁলোকে এইটোৱে ফিক্স ডেট দি থৈছে, যদিহে কোনো প্ৰব্লেম নহয় এই ডেটতে 100% ইণ্টাৰভিউটো আপোনালোকৰ অনুষ্ঠিত হ'ব। যদিহে এতিয়াও আপোনালোকে প্ৰিপেৰেশ্যন কৰা নাই, ভালদৰে প্ৰিপেৰেশ্যন কৰক। ইণ্ডিয়ান আৰ্মি যথেষ্ট বহুত ল'ৰাই একেলগে ৰানিং কৰে, চ' সেইবাবে আপোনালোকে অলপ হাৰ্ড প্ৰেক্টিচ কৰিব লাগিব। চ' এপ্লাই কৰা যেতিয়া এপ্লাই ষ্টাৰ্ট হৈ যাব, এপ্লাই কৰাৰ লিংক আপোনালোকে পাই যাব, এইটো লিংক ক্লিক কৰিলে হ'ল এপ্লাই কৰিব পাৰিব। আৰু এপ্লাই যিবোৰ নতুন ল'ৰা ছোৱালী তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, মই তাৰ বাবে ভিডিঅ' বনাইছোঁ, এপ্লাই কৰা ভিডিঅ' বনোৱা আছে, এইবোৰ আপোনালোকে ভিডিঅ' লিংক এইবোৰ, ঠিক আছে, ইয়াত আপোনালোকে ক্লিক কৰিলে সেই ভিডিঅ'বোৰ নিজে চাই নিজে এপ্লাই কৰিব পাৰিব, আপুনি দোকানত নোযোৱাকৈ, ঠিক আছে। চ' মোৰ আজি ইনফৰ্মেশ্যন যিখিনি আছিলে, বহুত ল'ৰা ছোৱালীয়ে সুধি আছিলে, সেইবাবে মই ভিডিঅ'টো বনাই দিলোঁ, যিহেতু এইটোৰ ওপৰত ভিডিঅ' অলৰেডি আগত বনাই থোৱা আছিলে বহুত দিনৰ আগতে, যিহেতু অফিচিয়েলি এনাউন্স কৰিছিলে যে ইমান তাৰিখে ইণ্টাৰভিউ হ'ব, তাৰ গোটেইখিনি কথা মই আপোনালোকক বুজাব চেষ্টা কৰিলোঁ। চ' যদিহে ভিডিঅ'টো ভাল লাগিলে, লাইক চেয়াৰ ছাবস্ক্রাইব কৰিব নাপাৰিব। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।